প্রায় তিনিটা বছৰৰ অন্তত ৩০ জুনৰ পৰা আৰম্ভ হ'ল পবিত্ৰ অমৰনাথ যাত্ৰা। দক্ষিণ কাশ্মীৰ হিমালয়স্থিত অমৰনাথৰ বাবে ৰাওনা লাখ লাখ দৰ্শনাৰ্থী। পবিত্ৰ অমৰনাথ যাত্ৰাৰ বাবে যানবাহন নিয়ন্ত্ৰণ, চিকিৎসা সেৱাৰ সুবিধা, যোগাযোগ, খোৱাপানীৰ লগতে প্ৰয়োজনীয় সকলো ব্যৱস্থা গঢ়ি তোলা হৈছে। কঠিন পথ অতিক্ৰম কৰি পাহাৰে আবৃত শিৱলিংগ দৰ্শনৰ বাবে আগবাঢ়িছে দেশ বিদেশৰ হাজাৰ হাজাৰ ভক্ত। নিৰাপত্তাৰ দিশতো প্ৰদান কৰা হৈছে অধিক গুৰুত্ব। নলবাৰীৰ পৰা অমৰনাথলৈ যাত্ৰা ৬২ জনীয়া দলটোৰ। লোহিত এক্সপ্ৰেছ যোগে যাত্ৰা আৰম্ভ কৰা দলটোৱে অমৰনাথ দৰ্শন কৰি সুকলমে উভতি আহিব বুলি মন্তব্য কৰিছে। নলবাৰীৰ পৰা আমি ৬২ জনীয়া দল আজি সুদূৰ কাশ্মীৰৰ হিমালয় পৰ্বতত থকা বাবা বৰফানীৰ দৰ্শনাৰ্থে যাবলৈ ওলাইছোঁ। আৰু খন্তেক পিছতে আমাৰ লোহিত এক্সপ্ৰেছ আহি পাব। লোহিত এক্সপ্ৰেছৰ যোগে আমি সমগ্ৰ অসমৰ বিভিন্ন ধৰ্মৰ লোকৰ মানুহ আছে আমাৰ লগত। এয়া পাহাৰৰ শিখৰলৈ যাত্ৰা আৰম্ভ কৰা হাজাৰ হাজাৰ ভক্তৰ পৰিৱেশ। দৰ্শনাৰ্থীক যাত্ৰা পথতে স্থানীয় দল সংগঠনৰ মালা পিন্ধাই আদৰণি জনায়। বাবাক দৰ্শনৰ পথত যাত্ৰীসকল সন্মুখীন হৈছে বহু সমস্যাৰো। তেনে সময়তে সুৰক্ষাৰ দায়িত্বত থকা সাময়িক বাহিনী ITBP জোৱানসকলে আগবঢ়াইছে খোৱা পানী যোগান ধৰিছে অক্সিজেনো। ১১ আগষ্টত অন্ত পৰিবলগীয়া অমৰনাথ যাত্ৰাৰ বাবে এটি গীত মুকলি বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী কৈলাশ খেৰৰ। নিউজ ডেস্ক, প্রাগ নিউজ।